এপইণ্টমেণ্ট পালোঁ এইখন টু মিছ ক'ব আজি আমি কিহত ডিউটি কৰিলোঁ আমি আজি গাইজ আসসালামু আলাইকুম গুড মৰ্ণিং মই মুনুলে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল মুনুল কিটচেনেল ব্লগ চেনেললৈ স্বাগতম জনালোঁ খিৰিকীৰ পোহৰত ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি আৰু আজি মানে মনটো বহুত ভাল লাগি আছে ফাইনেলি এপইণ্টমেণ্ট পাই গ'লোঁ আৰু কিহৰ এপইণ্টমেণ্ট পালোঁ সেইবিলাক আপোনালোকে গোটেই গম পাব তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব বহুত দিন পিছত এনেদৰে ভিডিঅ' আৰম্ভ কৰিলোঁ আজি অলপ মানে কি পাইছোঁ ফ্ৰী পাইছোঁ সময় পাইছোঁ ৰাতিপুৱাই পুৱাই অলপ আগত উঠিলোঁ চাওক মুখখন একদম ফুলি আছে ভিডিঅ'টো আৰম্ভণি কৰি দিলোঁ আপোনালোকে যদি জানিব খোজে প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব এইফালে চাওক গাইজ জুম কৰি দেখাইছোঁ পাহাৰী ওচৰত চাওক কিমান ফল একদম ইয়াৰ পৰা এইবিলাক আৰু এইফালে চাওক গাইজ হাঁহৰ ফাৰ্ম হয় এইবিলাক হাঁহৰ পোৱালি পুহিছে এইটো ওচৰতে আমাৰ ঘৰ আছে ভণ্টিহঁতৰ অলপ আগত দেখুৱালৈ ছাইডতে আমাৰ ঘৰ আৰু ইয়াতে এইবিলাক ধনিয়া কিন্তু ধনিয়াখিনি মানে আমাৰ মায়ে পেলাইছে ইয়াতে যিহেতু ইহঁতে ইয়াতে চব্জিৰ খেতি কৰে ছাইডত আমি এইখিনি ধনিয়া পেলাইছোঁ আৰু ইয়াতে মানে উঠাব আহিছোঁ মই আজি ভাবিছোঁ ময়ে ৰান্ধিম আৰু তাৰপিছত আপোনালোকক জনাই আছোঁ গোটেই ফুল ফুলি গৈছে একেবাৰে ধনিয়াবিলাক এইফালে চাওক গাইজ ধনিয়া উঠাই ল'লোঁ মানে ইহঁতৰ ইয়াতে পেলাইছোঁ আমি আমাৰ তাতেতো নহয় ঘৰত নাই এতিয়া ঘৰত লৈ গৈ আছে যে ৰন্ধা বঢ়া ময়ে কৰিব লাগিব এইফালে চাওক গাইজ এইজনী কোন এইজনী কোন বেকগ্ৰাউণ্ড আমাৰ ইফালে ঘূৰি দি বেকগ্ৰাউণ্ড বহুত বেয়া মুখখন দাঁত গাজিছে এইফালে চাওক গাইজ আজি ক'ত যাব ওলালোঁ পুৰা আইকাত চাইকাত লগাই একদম বহুত ডাঙৰ এটা দায়িত্ব পাইছোঁ দায়িত্বটো বাৰু আপোনালোকক আহি ক'ম ভিডিঅ'টো চাই থাকিব লাগিব ভিডিঅ'টো চাই থাকক এতিয়া গাইজ গৈ আছোঁ আৰু য'ত গৈ আছোঁ মানে মোবাইল ইউজ কৰিব নোৱাৰিম পাৰিম পিছতহে আৰু সেইটো মানে পিছতহে আপোনালোকক ক'ম আচলতে গৈ আছোঁ ক'ত তাত মানে ভিডিঅ'টো চাই থাকিব লাগিব আমিনুল আছে টিচাৰ এণ্ড ষ্টুডেণ্ট বোলে আজি আচলতে টিচাৰ এণ্ড ষ্টুডেণ্ট মানে কি সেইটো বুজি পাব মানে সেইটো পিছত বুজাম ইয়াতে এখন নাৰ্চাৰী আছে ইমান ধুনীয়া ধুনীয়া ফুল লৈ যাব লাগিব ফুল দেখিলে মানে মই একদম ৰবই নোৱাৰোঁ আপোনালোকে ক'ব আজি মোক একদম বেয়া দেখি আছে মই আনকমফৰ্টেবল পাই আছোঁ আমি ওলালোঁ ডিউটি কৰি এইফালে আমাৰ আম্বুচাৰ ছাৰ আছে এইফালে দাদা আছে এইফালে সুভাষ ছাৰ আছে পিছফালে আমাৰ দীপামণি মেম আছে আৰু কি লিজা বাইদেউ না আৰু লীলা বাইদেউ আজি নতুনকৈ লগ পাইছোঁ ৰাজিদুল ছাৰ আছে আৰু বহুত মেডাম আছে এইফালে দেখালোঁ অলপমান কিহৰ ডিউটি দিলোঁ বাৰু সেইটো পিছত কৈ আছোঁ আপোনালোকক কি গৈছে আমাৰ লঘু আহাৰ এইবিলাক সুব্যৱস্থা আহি গ'ল একদম ডিউটি দি অৱস্থা নাই আমি এটা খাই আছোঁ নিমকি আৰু মিঠাই মিঠাই দি দিছে এইফালে ছাৰে খাই আছে ছাৰে বোলে অকলে ডিউটিত পৰিছিল উপায় নাই প্ৰথম অভিজ্ঞতা কিন্তু অলপ বেয়াও লাগিছে কাৰণ মই নিজে এপ্লাই কৰিছিলোঁ এক্সামটো নিদিলোঁ এতিয়া চাই আছোঁ কুৱেশ্যন পেপাৰখন বহুত ইজি হয় ওলালোঁ আৰু এইফালে চাওক এইটো চেণ্টাৰ আছিল ইয়াতে ডিউটি দিছিলোঁ এতিয়া মিতালীক দেখাইছে এইফালে চাওক আজি আমি চেইম হৈ আহিছোঁ একদম নকৰাকৈ এতিয়া মিতালীয়ে ক'ব আজি আমি কিহত ডিউটি কৰিলোঁ আমি আজি কৰিলোঁ এই হেল্থ ডিপাৰ্টমেণ্টৰ যিটো ফৰ্থ গ্ৰেডৰ এক্সাম আছিল আজি এইটো পাতিছিল আজি কিমান তাৰিখ আজি আজি বাইছ মোৰ আছিল ফেকাল্টি এম পি হাইস্কুলৰ ডিউটি আৰু ইয়াৰ এল বিত আছিল আৰু আমি নজনাকৈ আজিও চেম চেম হৈছোঁ এতিয়া চাই থাকক আমি ক'ত যাওঁ এতিয়া গাইজ আমি গৈছিলোঁ এইফালে ৰীনাৰাম হস্পিটেলত এইফালে মিতালী আছে আমাৰ জেঠিমা এজনী এডমিট হৈ আছে অঁ কি
কিবা কই আছে আমাক কিনে আমি লাগ বড়াই দিব মানে আমার মিতালি সব কি ধুনিয়া মেখেলা চাদর লাগছে ধুনিয়া ধুনিয়া কাপড় পাই বড়িয়া লাগছে রমাই রিয়াল ছায় নাই রিডি হচ্ছে ও বড়িয়া লাগছে বুঝা মিতালী কাপড় লৈছে সব কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰিব আৰু মই যেটা এলোভেৰাৰ ক্ৰীম লগাইছিলোঁ হা বিচাৰি পাইছোঁ বা হাতৰ দেখি আছো আমি খাব আহিছোঁ মমো কিন্তু মিতালীয়ে দেওবাৰে কিবা পিঁয়াজ নহৰু নাখায় ইয়াৰ যে মানে কি যে পপকৰ্ণ খাই আছে আৰু মই এইফালে লৈ লৈছোঁ যে আমি খাইবই আৰু ঘৰত যাম এইফালে চব গাই টেষ্টি টেষ্টি মমো আমি টাইম কৰোঁ বুলি ল'লোঁ কি বাকী এখন টাইম কৰোঁ আৰু বাপৰে বাপ ঘৰৰ কাৰণে একো বস্তু লোৱাই নহ'ল কি হৈছে পিছফালে বহিছোঁ চাই লওক হেই গাইজ আসসালামু আলাইকুম গুড ইভিনিং আৰু আজি হৈছে পিছৰ দিনাখন ইভিনিং যোৱাকালি মানে কি আৰু আহাত ঘৰত আহোঁতে আহোঁতে মানে সন্ধিয়া হৈ গ'ল যে আৰু কিবা এটা কৰিলেতো ইমান মূৰৰ বিষ বাপৰে যাৰ কাৰণে ভিডিঅ' বনোৱা নহ'ল এতিয়া মেইন কথালৈ আহোঁ মানে থাম্বনেইলত আপোনালোকে যিটো দেখিলে ফাইনেলি এপইণ্টমেণ্ট পালোঁ এইখন টু মিছ নিৰুমণি বেগম মানে মই নিৰুমণি ইয়াৰ ভিতৰত এখন লেটাৰ আছে এইফালে চাওক এইখন এখন এপইণ্টমেণ্ট লেটাৰে হয় দেখাইছোঁ ৰ'ব এইফালে চাওক এইখন এখন এপইণ্টমেণ্ট লেটাৰে হয় কিন্তু কিহৰ এপইণ্টমেণ্ট লেটাৰ এতিয়া আপোনালোকক বুজাই কৈ আছোঁ মানে আপোনালোকে যে দেখিলে যোৱাকালি মানে কি আছিল গ্ৰেড ফ'ৰৰ যিটো হেল্থ ডিপাৰ্টমেণ্টৰ এক্সাম আছিলে আচলতে ময়ো এপ্লাই কৰিছিলোঁ বঙাইগাঁৱত মোৰ চেণ্টাৰ পৰিছিলে কিন্তু এক্সামটো মানে মই নিদিলোঁ আৰু নিদি কেনে তাৰপিছত কি কৰিলোঁ ডিউটি কৰিলোঁ ইনভিজিলেটৰ হিচাপে আৰু তাতেতো মোবাইল এলাউড নাছিলে আমাৰো নাছিল মানে কেণ্ডিডেটতো নাছিলে আমাৰো নাছিলে যাৰ কাৰণে মোবাইলটো নিয়ে জমা দিব লগা হৈছে যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ আৰু মিতালীৰ ওচৰতে ফেকাল্টি যিখন স্কুলত তাই মানে টিচাৰ হিচাপে কাম কৰে তো সেইখনত মিতালী চেণ্টাৰ আছিলে আৰু মই ক'ত কৰিলোঁ এল বি একাডেমিত কৰিলোঁ আৰু তাতে ডিউটি কৰাৰ কাৰণে মানে এইখন ইনভিজিলেটৰ হিচাপে চাওক এপইণ্টমেণ্ট লেটাৰ দিছিলে আৰু এইখনো ভিডিঅ'টোৰ কণ্টেণ্ট আছিলে আজিৰ আচলতে এপইণ্টমেণ্ট ভাল মানে দুখন তিনিখনমান পালোৱে মানে প্ৰাইভেট স্কুলত যিহেতু মই জব কৰোঁ আপোনালোকে গম পায় এতিয়ালৈকে মানে যিটো সপোন আছে তেনেকৈ এপইণ্টমেণ্ট এতিয়ালৈকে পোৱা নাই মানে এটাই সপোন আছে আৰু সেতিয়া তোৰ সেইটো হ'লে হ'ব নহয় এতিয়া আশা বাদ দিছোঁ আৰু মানুহে কয় যে বস্তু এটা যিমান আশা কৰা হয় তেতিয়া নেকি নাপায় যেতিয়া আশা এৰি দিয়া হয় তেতিয়াহে পোৱাৰ সম্ভাৱনা থাকে সেইকাৰণে এতিয়া ময়ো এৰি দিছোঁ আৰু আশা আৰু বহুত বিজি কাৰণে ভিডিঅ' তেনেকৈ দিয়া সম্ভৱ নহয় দিবই নোৱাৰা হৈ গৈছোঁ মানে আপোনালোকে তথাপি প্লিজ ভিডিঅ'বিলাক বহুতে চায় আৰু মৰম দিব ভিডিঅ'বিলাক চাব বুলি আশা ৰাখিলোঁ আজি মানে বন্ধ ঘৰতে আছোঁ সেইকাৰণে ভিডিঅ'টো অলপমান বনাবলৈ মানে সময় পালোঁ সেইকাৰণে আপোনালোকক অহাকালি এটা ধুনীয়া ভিডিঅ' দিবলৈ চেষ্টা কৰিম যদি আল্লাহে ভালে ৰাখে ভিডিঅ'টো ইমান এটা ঠিক নহ'লে মানে ডিউটি কৰাৰ ভিডিঅ'টো আৰম্ভণিৰ পৰা তেনেকৈ বনাব নোৱাৰিলোঁ মানে যিহেতু খুব দৌৰাদৌৰি হয় যে তেতিয়া মানে ভিডিঅ'বিলাক তেনেকৈ বনাব সময় নহয় পিছত ভাবোঁ এইখিনি এনেকৈ বনালে ভাল আছিল তথাপি যিখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পাইছে প্লিজ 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 এটা লাইক কৰি দিব একো ক্ষতি নহয় মানে আপোনালোকৰ মই ইমান কষ্টকৈ বনাইছোঁ আপোনালোকে জাষ্ট চাই আছে ঘৰত বহি তাৰ কাৰণে প্লিজ এটা লাইক কৰি দিব কমেণ্ট কৰিব কিবা যদি ভুল দেখিছে চিনাকিবোৰৰ সৈতে শ্বেয়াৰ কৰিব নতুনকৈ যদি কোনোবাই মোৰ চেনেলটো চাই আছে তেনেহ'লে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগ পাম অন্য এটা ভিডিঅ'ত আজিৰ কাৰণে বাই বাই